নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। HSLC পাছ কৰা বন্ধু বান্ধৱীসকলৰ কাৰণে পুনৰ পদ মুকলি হৈছে আৰু ইয়াৰ কাৰণে বয়সৰ সময়সীমা 18 পৰা 38 বছৰ আৰু কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে। তো ভেকেঞ্চিটো ক'ৰ পৰা আহিছে, কিদৰে এপ্লাই কৰিব লাগিব, গোটেইখিনি ভিডিঅ'টোত কম সময়তে গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিও এডভাৰ্টাইজমেণ্টটো চাব পাৰে। তো অলৰেডি ভালেকেইখন জিলাৰ পৰা এই ভেকেঞ্চিটো আহিছে আৰু বৰ্তমান গোলাঘাট জিলাৰ ফালৰ পৰা এই ভেকেঞ্চিটো আহিছে আৰু ইতিমধ্যে গুৱাহাটী আৰু অন্যান্য দুখন জিলাৰ পৰাও এই ভেকেঞ্চি আহিছে। আপোনালোকে এইবিলাকো চাব পাৰে, মই ইয়াতে সকলোবিলাক লিংক দি দিছোঁ। তো ইয়াতে চাওক, জয়া গগৈ কলেজ গুৱাহাটী, পি ডি ইউ এম টুলুঙীয়া বঙাইগাঁও, এছ বি দেউৰা কলেজ গুৱাহাটী, জয়া গগৈ কলেজ গোলাঘাট হয় একচুৱেলি, আৰু শিলাপথাৰ কলেজ ধেমাজি, এই চাৰিখন কলেজৰ পৰা এই ৰিক্ৰুটমেণ্টকেইটা আহিছে। আৰু এইটো যিটো আলোচনা কৰিম আমি, এইটো হৈছে জয়া গগৈ কলেজ গোলাঘাটৰ ফালৰ পৰা অহা ভেকেঞ্চি। প্ৰথমতে এছিষ্টেণ্ট প্ৰফেচাৰৰ 15টা পোষ্ট আছে, ইয়াৰ কাৰণে ইউ জি চি নৰ্মছ লাগিব। তো আপোনালোকে নিশ্চয় গম পায়, যিখিনি বন্ধু বান্ধৱীৰ তেনেকুৱা কোৱালিফিকেশ্যন আছে তেওঁলোকে এইখিনি চাই ল'ব ভালদৰে। তাৰপাছত আছে লেব এছিষ্টেণ্টৰ এটা পোষ্ট, যিটোৰ কাৰণে আপুনি বেচেলৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব। লেব বি আৰ আৰৰ 4টা পোষ্ট আছে, য'ত মিনিমাম HSLC পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, আৰু বয়সৰ সময়সীমা 18 পৰা 38 বছৰ। আৰু ইয়াতে এপ্লাই কৰিবলৈকে হ'লে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট থাকিব লাগিব আৰু লোকেল লেংগুৱেজবিলাক আপুনি জানিব পাৰি লাগিব। আৰু চাওক, এপ্লিকেশ্যন ফি ইয়াতে দিব নালাগে এই লেব বিয়াৰ আৰু এছিষ্টেণ্ট পোষ্টৰ কাৰণে। যদি এছিষ্টেণ্ট প্ৰফেচাৰৰ কাৰণে এপ্লাই কৰে তেনেহ'লে আপোনালোকে এপ্লিকেশ্যন ফি দিব লাগিব। তো ইয়াতে সকলোখিনি আছে, আপোনালোকে ভালদৰে চাই ল'ব গোটেইখিনি। তো যিখিনি বন্ধু বান্ধৱী বিশেষকৈ গোলাঘাটৰ বা ওচৰ চুবুৰীয়া ডিষ্ট্ৰিক্টৰ হয় তেওঁলোকৰ কাৰণে এপ্লাই কৰিবলৈকে ইয়াতে সুবিধা হ'ব। আৰু যিহেতু অসমৰ অন্যান্য জিলাৰ পৰাও ভেকেঞ্চি আহি আছে, আপোনালোকে ৰেগুলাৰ ভিজিট কৰি থাকিব আমাৰ চেনেলটো, ৱেবছাইটটো, তেনেহ'লে আপোনালোকে নিশ্চয় গম পাব আপোনাৰ জিলাত কেতিয়া ভেকেঞ্চি আহিব। ধন্যবাদ।